নমস্কাৰ মই দীপাংকৰ সরকাৰ যিহেতু ফুৰি বহুত ভাল পাওঁ আজি হিমলগুৰিৰ পৰা শিলিগুৰি লৈ ফুৰিবলৈ ওলাইছো লগত আছে মোৰ ফেমিলি আৰু আমাৰ স্কুলৰে ষ্টাফ মিষ্টাৰ বীৰেন বৰাৰ ফেমিলি আমি নিউ জলপাইগুৰি পালোহি হেয়া দেখা পাইছে টয় ট্ৰেইন যোনটো নেকি দাৰ্জিলিং যায় কিন্তু আমি দাৰ্জিলিং নাযাওঁ শিলিগুৰি টাউনত হোটেল বেংগল ইণ্টাৰনেশ্যনেলত দুটা ৰুম বুক কৰিলোঁ তাতে থাকি আমি তিনিদিন পিছত উভতি যাম শিলিগুৰিৰ বতৰ আমাৰ অসমৰ নিচিনাই খুব এটা গৰম নহয় আৰু বৰষুণ হৈ আছে আমি 13 জুন 2022 ৰাতিপুৱাতে ব্ৰেকফাষ্ট কৰি বাছেৰে নৰ্থ বেংগল ছায়েন্স চেণ্টাৰত গ'লোঁ য'ত নেকি বিজ্ঞানৰ নানান বিষয় ধুনীয়াকৈ প্ৰদৰ্শন কৰি থোৱা আছে সেইখিনি মই বেলেগকৈ মোৰ ছায়েন্স ফৰ কোৱালিটি লাইফ চেনেলটোত আপলোড কৰিম এই ছায়েন্স চেণ্টাৰ আমাৰ যোৰহাট ৰিজনেল ছায়েন্স চেণ্টাৰৰ নিচিনা একেই এই ছায়েন্স চেণ্টাৰত কিছুমান ফটো ইমান ধুনীয়াকৈ লগাই থোৱা আছে সেই ফটোখিনি যদি আমি দূৰৰ পৰা চাওঁ মনালিছা পেইণ্টিঙৰ দৰে লাগে ছায়েন্স চেণ্টাৰৰ ওচৰতেই ডাঙৰ মল এখন আছে চিটি চেণ্টাৰ বুলি তাৰ ভিতৰত বহুত ডাঙৰ ডাঙৰ দোকান আছে যদিও আমি একো মাৰ্কেটিং বা কিনা কাটা কৰা নাই কিন্তু সৰু ল'ৰা ছোৱালীৰ কাৰণে নানান ধৰণৰ খেলা বস্তু পোৱা যায় চিটি চেণ্টাৰৰ পৰা আমি বাছেৰে আকৌ উভতি হিলকাৰ্ট ৰোড য'ত নেকি আমাৰ হোটেল আছে তাত উভতি গ'লোঁ ভাত চাত খাই অকণমান ৰেষ্ট লৈ পাছবেলা আকৌ হংকং মাৰ্কেটত ওলালোঁ হংকং মাৰ্কেট নামকৰা মাৰ্কেট নিউ জলপাইগুৰি অৰ্থাৎ শিলিগুৰিত নানান ধৰণৰ বস্তু আছে তাৰপিছত ৰাতি ডিনাৰ কৰি আমি আমাৰ হোটেল বেংগল ইণ্টাৰনেশ্যনেলত উভতি গ'লোঁ কাইলৈ আকৌ আমি সেভক কালী মন্দিৰ আৰু বেংগল ছাফাৰী চাবলৈ ওলাম যদি বতৰ ভাল থাকে যদি ভিডিঅ'টো ভাল লাগে ছাবস্ক্ৰাইব কৰিব ধন্যবাদ